নমস্কাৰ, ৱেলকাম টু এডুকেট আসাম। কি খবৰ? আশা কৰিছোঁ সকলোৰে ভালেই। গতিকে চিটাত উত্তীৰ্ণ প্ৰাৰ্থীসকলে আগন্তুক আহিবলগীয়া নিযুক্তি প্ৰক্ৰিয়াত তেওঁলোকে অন্তৰ্ভুক্ত হ'ব পাৰিব নে নাই, তেওঁলোকে এপ্লাই কৰিব পাৰিব নে নোৱাৰে, তাক লৈ বৰ্তমান আমাৰ অসমৰ যিসকল চিটাত উত্তীৰ্ণ প্ৰাৰ্থী আছে তেওঁলোকে হতাশাত ভুগিছে বা তেওঁলোকে কিছুমান কনফিউজনত ভুগি আছে। গতিকে বহুত চিটাত উত্তীৰ্ণ প্ৰাৰ্থীয়ে বৰ্তমান আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে, লগতে তেওঁলোকৰ যোনটো শিক্ষামন্ত্ৰী অনুজ পেগুলৈ চিঠি প্ৰেৰণ কৰিছে, ইমেইল আইডি বা বাৰ্তা প্ৰেৰণ কৰিছে। গতিকে এইবাৰ চিটাত উত্তীৰ্ণ প্ৰাৰ্থীসকলে নিযুক্তি প্ৰক্ৰিয়াত অন্তৰ্ভুক্ত হ'বলৈ সুবিধা পাব নে নাই তাক লৈ বহুতৰে কিছুমান কুৱেশ্যন আছে, আৰু আসাম টেট আৰু চিটাটৰ মাজত এটা বিতৰ্ক চলি থকা দেখা যায়। যিসকল ইউটিউবাৰে কোনো এজন ইউটিউবাৰে যদি চিটাত আসাম টেট লৈ এটা ভিডিঅ' বনায়, তাত দেখা যায় যে চিটাতসকলে ছাপোৰ্ট কৰে, কিন্তু এটাৰ বহুত কেণ্ডিডেটে কিছুমান নেতিবাচক বা নিগেটিভ কমেণ্ট কৰে, যিটো হৈছে এটা বেয়া লক্ষণ। কিন্তু তথাপিও আমি সেইবোৰ এভইড কৰি আমি ভিডিঅ' বনাই গৈ আছোঁ, আৰু কাৰণ চিটেট চেণ্ট্ৰেল এইটো হৈছে এটা চেণ্ট্ৰেল লেভেলৰ এটা এক্সাম হয়, চি বি এছ চি কণ্টেক্ট কৰে আমি সকলোৱে জানো, আৰু এন চি টিৰ 100% চিলেবাছ ফ'ল' কৰি সেই এক্সামটো প্ৰত্যেক বছৰে পালন কৰে, প্ৰত্যেক বছৰে পাতি আহিছে, আৰু আমাৰ দেশৰ লাখ লাখ প্ৰাৰ্থীয়ে এইটোত উত্তীৰ্ণ হ'বলৈ সক্ষম হয়। গতিকে আমাৰ অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে কোৱা মতে চিটেটক অসমত এপ্লাই কৰিবলৈ দিয়া হ'ব নহয় সেইটোক লৈ কিন্তু এতিয়াও তেওঁলোক চিয়'ৰ নহয়, কাৰণ তেওঁ কোৱা মতে চিটেটত লেংগুৱেজক প্ৰিফাৰেঞ্চটো অলপ কম দিয়া হয়, ভাষা বিষয়টো নাই বুলি তেখেতে এখন টক শ্ব'ত তেওঁ কৈছিল, কিন্তু লেংগুৱেজৰ অবিহনে উইদাউট লেংগুৱেজ এটা টেট পাতিব নোৱাৰে। ভাষাটো হৈছে এটা কম্পালচৰি ছাবজেক্ট। আমি যদি চিটেটৰ যোনটো চিলেবাছটো চাওঁ, আমি দেখা পাম যে লেংগুৱেজ ওৱান আৰু লেংগুৱেজ টু থাকে, যাত যিটোক লৈ মই এটা ভিডিঅ' বনাইছিলোঁ, আপোনালোকে হয়তো চাইছে। মই আকৌ কৈছোঁ যে চিটেটত L1 আৰু L2 থাকে, আৰু আমাৰ যিসকল অসমীয়া মাধ্যমৰ ষ্টুডেণ্ট আছে তেওঁলোকে মেক্সিমামে L1 যোনটো লেংগুৱেজ ওৱান হয়, ভাষা 1 নম্বৰ পেপাৰখন অসমীয়ালৈয়ে পাছ কৰে। কিন্তু বহুত হয়তো এইটোক লৈ অৱগত নহয়, কিন্তু বহুত প্ৰাৰ্থীয়ে 2012 চনৰ পৰা 2019 চনলৈকে বহুতে LP আৰু UPত বৰ্তমান কৰ্মৰত হৈ আছে, বহুতে চাকৰি পাবলৈ নিযুতি পাবলৈ সক্ষম হৈছে। কিন্তু যোৱা বছৰ চেণ্ট্ৰেল লেভেল প্ৰাৰ্থীসকলক এভইড কৰা হ'ল, তেওঁলোকে বহুত প্ৰতিবাদ কৰিছিলে, বহুতে স্মাৰক পত্ৰ দিছিলে, বহুতে উঠি পৰি লাগিছিলে যাতে এপ্লাই কৰিবলৈ সুবিধা দিয়ক, কাৰণ তেওঁলোকো অসমীয়া, তেওঁলোকে ভাষাটো অসমীয়ালৈ পাছ কৰিছে, তেওঁলোকেতো L1 ভাষা অসমীয়া ল'লেতো তেওঁলোকে চেণ্ট্ৰেল স্কুলত এপ্লাই কৰিবলৈ ইমান যোগ্যতা তেওঁলোকে নাপায়। L1টো অসমীয়া ল'লে অসমীয়া মাধ্যমৰ স্কুলতহে বেছি প্ৰিফাৰেঞ্চ পায়, কিন্তু এই ক্ষেত্ৰত চৰকাৰে যদি তেওঁলোকক এভইড কৰে, চৰকাৰে যদি কয় আমি আপোনালোকে চিটেটক এপ্লাই কৰিব নিদিওঁ, তেন্তে এইটো হয়তো এটা ভাল কথা নহ'ব। গতিকে কথা সিমানেই আছিলে, বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো, কাৰণ যোৱাবাৰ চিটেট প্ৰাৰ্থীসকলে বহুতে আশা কৰিছিল, বহুতে উঠি পৰি লাগিছিল, বহুতে প্ৰতিবাদ কৰিছিল, ৰাজপথত নামি গৈছিল, ষ্ট্ৰাইক, তথাপিও চিটেটক এভইড কৰা হ'ল। কিন্তু এইবাৰ যদি তেওঁলোকক এভইড কৰে বা এবাৰ যদি তেওঁলোকক এপ্লাই কৰিবলৈ নিদিয়ে, সেইটো কিন্তু এটা ইমান ভাল কথা নহ'ব বুলি মই ভাবোঁ, কাৰণ বেছি সংখ্যক প্ৰাৰ্থী নাই, খুব বেছি 2000 বা 2500 প্ৰাৰ্থী ওলাব অল অভাৰ অসমত, যিসকলে L1 অসমীয়ালৈ পাছ কৰিছে। গতিকে যিহেতু পোষ্ট বহুত আছে, শিক্ষামন্ত্ৰীয়ে কোৱা মতে ক'লে টেট পাছ হোৱাতকৈ পোষ্টৰ সংখ্যা বহুত আছে, কাৰণ বহুতে বৰ্তমান চাকৰি পাই গৈছে, হাইস্কুলত পাইছে, LPত পাইছে, UPত পাইছে, আৰু আগন্তুক আহিবলগীয়া হাই ছেকেণ্ডেৰীটো LP UPৰ বেছিভাগ LP UPৰো বহুতে বা হাইস্কুল পাছ কৰা বহুতে হাই ছেকেণ্ডেৰীত পাছ কৰিছে, যিটো হৈছে এটা বহুতে ভাল খবৰ। গতিকে পৰ্যায়ক্ৰমে যদি এতিয়া চেণ্ট্ৰেলক এপ্লাই কৰিব দিয়া, আৰু পৰ্যায়ক্ৰমে যদি হাই ছেকেণ্ডেৰী জব, তাৰপৰা হাইস্কুল, তাৰপৰা UP, তাৰপৰা LP, এই যদি পৰ্যায়ক্ৰমে যদি নিযুক্তি প্ৰক্ৰিয়াবোৰ চলাই নিয়ে, যদি বিজ্ঞাপন প্ৰকাশ কৰি দিয়ে, তেন্তে একো টেনশ্যন নাথাকিব, তেন্তে সকলোৱে চাকৰি পাব। গতিকে ইয়াত কোনো নেতিবাচক বা কোনো হুলস্থুল কৰাৰ কোনো প্ৰয়োজন নাই। গতিকে চৰকাৰক এইটোৱে অনুৰোধ যাতে আপোনালোকে হাইস্কুলৰ হাই ছেকেণ্ডেৰীৰ পৰা আৰম্ভ কৰি হাইস্কুল পৰ্যায়ক্ৰমে কাৰোবাৰ হাই ছেকেণ্ডেৰী, হাইস্কুল, তাৰপিছত UP, তাৰপৰা LP, এইদৰে পৰ্যায়ক্ৰমে যাতে বিজ্ঞাপন উলিয়ায় আৰু চাকৰি দিয়াৰ ব্যৱস্থা কৰে। আৰু চিটাত উত্তীৰ্ণ প্ৰাৰ্থীসকলক মই অনুৰোধ কৰিছোঁ, তেওঁলোকে বহুতে স্মাৰক পত্ৰ দিছে, মেইল কৰিছে, গতিকে আপোনালোকে মেইল কৰক, যিমান পাৰে শিক্ষামন্ত্ৰীক লগ কৰিবলৈ চেষ্টা কৰক, যাতে আপোনালোকৰ যোনটো প্ৰব্লেম হয়, আপোনালোকে যদি চাকৰিটো পাবলৈ সুবিধা পায় সেইটোৱে আমি বিচাৰোঁ, কাৰণ CBSE কণ্টেক্ট কৰা একটা এটা চেণ্ট্ৰেল লেভেলৰ এক্সামক ইমান যদি ভেলুটেজ বনাই দিয়া হয় সেইটো ইমান যোগ্য নহ'ব, কাৰণ আগতে জব পাইছে আৰু চিটেটৰ চাৰ্টিফিকেটখন লিখা আছে। যদিহে আসাম এখন ষ্টেটে বিচাৰে চেণ্ট্ৰেলত উত্তীৰ্ণ প্ৰাৰ্থীক চাকৰি দিবলৈ পাৰে, যদিহে বিচাৰে,
গতিকে যদি বিচাৰে যদি পাৰে যেতিয়া তেওঁলোকে নিশ্চয় আমাৰ অসমৰ ল'ৰা ছোৱালীসকলক চকু মেলি চাব লাগে, তাৰ যাতে তেওঁলোকো চেণ্ট্ৰেল লেটাৰো যাতে এপ্লাই কৰিবলৈ সুবিধা পায়। গতিকে আমাৰ আসাম টেট প্ৰাৰ্থীসকলক মই কৈছোঁ যে আপোনালোকে ভয় কৰিব নালাগে, বেংক মেক্সিমামে আসাম টেট উত্তীৰ্ণ প্ৰাৰ্থীয়ে চাকৰি পালে পাই গৈছে আৰু বৰ্তমান বহুত পোষ্ট ওলাব। চিটেট উত্তীৰ্ণ প্ৰাৰ্থী খুব বেছি 1000 বা 1500 বা 2000 প্ৰাৰ্থী ওলাব, বুজি পাইছে? গতিকে এনেকৈ সকলো অসমৰে সন্তান সকলো লগে ভাগে থাকক, ছাপোৰ্ট কৰক, এতিয়া সকলো চিটেটখিনিক ছাপোৰ্ট কৰক, চিটেটো এটাটোক ছাপোৰ্ট কৰক, আসাম টেটক ছাপোৰ্ট কৰক। এইদৰে ছাপোৰ্ট কৰিলে ইউনিটিৰ আগবাঢ়িলেহে আমাৰো ভাল হ'ব, আপোনাৰো ভাল হ'ব। গতিকে ইমানেই ক'লো ভিডিঅ'টো, যেন পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব, যদি ভাল পাইছে নিশ্চয় লাইক কৰিব, ছাবস্ক্রাইব কৰিব নাপাহৰিব।